চনটো আছিলে 1947 চন। মহাত্মা গান্ধী যেতিয়া অসমলৈ আহিল, আহি বিনাথ বৰদলৈদেৱক ক'লে, মই গীতা শুনিছোঁ, বাইবেল শুনিছোঁ, কোৰাণ শুনিছোঁ, কিন্তু মই অসমীয়া ভজন একেবাৰেই শুনা নাই, মোক শুনাবনে? ভূপেনদা নাছিলে, গতিকে বিষ্ণু চাধাভাদে মোক যি শিকাইছিলে মই তাকে গালোঁ। এ জয় ৰঘুৰণন দনয় ৰাঘৱ ৰামে জয় ৰঘুৰণন দনয় এ জয় ৰঘুৰণন দনয় ৰাঘৱ ৰামে জয় ৰঘুৰণন কিনো ভাগ্য কিনো ভাগ্য মিল ৰহা মাৰি জয় ৰাঘৱ দেৱৰ দুৰ্লভ পদ দেখিলো তো হাৰি জয় ৰঘুৰণন দনয় ৰাঘৱ ৰামে জয় ৰঘুৰনন্দন মোকে কিনা কিনা প্ৰভু মোকে কিনা কিনা জয় ৰাঘৱ আন ধন নলা গয় নাম ধন বিনা জয় ৰঘুৰনন্দন দনয় ৰাঘৱ ৰামে জয় ৰঘুৰণন্দন মোক মূৰত ধৰি আশীৰ্বাদ দিলে আৰু সেয়েহে মই আজিও মিছাই সঁচাই আপোনাৰ আগত সেই গীত কেইফাকি শুনাবলৈ সাহস কৰিছোঁ কিবা দায় দুখ হ'লে যেন ক্ষমা কৰোঁ।